ঐ কি হ'ল তো কি অঙুটি বঙুটি কৰি আছ এখন এক্সাৰচাইজ ককা এক্সাৰচাইজ এক্সাৰচাইজ এই আবতৰত যে পৰহিলে তাৰমানে আমাৰ এই ষ্টেডিয়ামত সেই খেল এখন আছে তাৰে এক্সাৰচাইজ মই তাৰমানে সময়টো অকণমান কম পাওঁ যে য'তে সুবিধা পাওঁ তাতে মাৰি পঠিয়াই দিওঁ হয় নেকি বাচিলোঁ মৰিছিলিনো কেতিয়া তই মৰিছিলোঁ মানে চেণ্ডাল উঠিলে যে সেইটো কাৰণে আকৌ বাচি গ'লো হয় নেকি কোননো ৰাতিখন কোন আহিলেও তই ৰাতিখন ইয়াত কি কৰিছ মিন্ময়ে জানমনিক হেৰিয়ে কৰিব আমাৰহে একো হোৱাগে নাই অসভ্যালি নকৰিবি খুৰাই দেখিলে তোৰ হাত ভৰি একো নাথাকিব তমনে মোক ভাল নাপাওঁ নাপাওঁ যা বেলেগক কাক নিজক সোধ পগলাটো বাৰে বাৰে একেডাল কথাকে ক'ব লাগে তাক যা না নাযাওঁ খুৰাই পিঠি ফালিব যা না যি কয় কওক মই নাযাওঁ যা নাযাওঁ যোৱা না জান গ'ল যে বাচিলৈ জান বুলি মাতিছে তাৰমানে মোক ভাল পায় তুমি বেলেগক ভাল পাওঁ বুলি ক'লে যে যদি মোৰ লগত বিয়া নহয় কোন হ'ব তাই লগৰী এনেকে আৰু নহ'ব বুজিছ ই চুমা তোমা খাব নোৱাৰিব মোৰ ওচৰত এটা আইডিয়া আছে কি আইডিয়া কাইলৈ আমাৰ কলেজৰ পৰা সবকে ষ্টেডিয়ামত খেল চাবলৈ নিব সেইটোতো সবেই জানে সেইটো সবেই জানে কিন্তু এইটো কথা নাজানে যে মোৰ জেঠাই ল'ৰা টাউনৰ হোটেল এখনৰ মেনেজাৰ সি মোতকৈ বহুত ডাঙৰ কিন্তু আমি সব কথা পাতোঁ আৰু তাক যদি কওঁ সি এঘণ্টামানৰ কাৰণে তোক আৰু জানমনিক হোটেলৰ ৰুম এটা ফ্ৰীকে দিব পাৰিব নালাগে ফচিব সিহঁতি পুলিচে গম পালে তাতে আকৌ ষ্টুডেণ্ট আৰে ষ্টুডেণ্ট বুলি কেনেকৈ গম পাব ষ্টেডিয়ামলৈতো সবকে ইউনিফৰ্ম পিন্ধাই নিব আৰে তাতেইতো কথাটো তই আৰু জানমনিয়ে এযোৰ এযোৰ কাপোৰ বেগত লৈ ল'বি আৰে দীপুদাৰ লগত কথা পাতি মই সব মেনেজ কৰি থ'ম তই একো চিন্তা কৰিব নালাগে এনেকুৱা সুবিধা কিন্তু আৰু নাপাওঁ হয় নাই একো জেং নহয়তো আৰে মই গেৰেণ্টি দিছোঁ নহয় তই মাত্ৰ জানমনিক কাপোৰ এযোৰ লৈ ল'বলৈ কবি অলপ ডাঙৰ দেখা যেন হ'লে ভাল পাৰিলে চুইদাৰ বল ঐ আহ তহঁতি গৈ থাক আহোঁ দে যা ঐ তই তহঁতি হোটেলত ৰুম ল'বি চুপ থাক কোনোবা গম পালে চব খেলি মেলি লাগি যাব কাম এটা কৰিবি নেকি কি কাম হোটেলত পাৰিলে দুটা ৰুম ল দুটা ৰুম আকৌ কেলে চব চব খুন্দিয়াই থৈ যায় সি একেবাৰে একো বুজিয়ে নাপায় সি মোৰ মনৰ কথা চব বুজিছে কাইলৈ হোটেলতে তাক চব মোৰ মনৰ কথা কৈ দিম কিছ খাবলৈ খুজিলে পাতি দিম কি নহ'ব বে মইতো তালৈকে যাম আই ৰাম কৃষ্ণ পানী তুলিবলৈ ৰাম কৃষ্ণ ওলাইছে দৈৱকী তোক এই মাজৰাতিখন বিয়া নাম জুৰিবলৈ কিহে পাইছে অ মা আমাৰ এই সংগীতৰ বাইদেৱে মাছ নিশাই নামটো গাবলৈ কৈছিল কণ্ঠ ভাল হৈ থাকে পাগলী শুই